So, good morning from Tawang. আজি 12 তাৰিখ আমাৰ ডে কিমান হ'ব চিটো 4 ডে 4 আমি আছোঁ এতিয়া টাৱাঙত কালি ৰুমৰটোতো অৱস্থা নাই ৰুমটো দেখিব পাৰে ঠিকে আছে আৰু ৰুম 1000 লৈছে বাকী এতিয়া আমি মানে আজি টাৱাংখন অলপ এক্সপ্ল'ৰ কৰিম বুলি ভাবিছোঁ আপোনালোকক দেখাম ক'ত যাওঁ কি কৰিম আপোনালোকে ভিউটো চাই লওক এবাৰ টাৱাংখনৰ টাৱাং ওল্ড মাৰ্কেট চ' ভিউটো দেখিলে ৰাতিপুৱা একো ব্ৰেকফাষ্ট কৰা নাই ব্ৰেকফাষ্টটো কৰিব যাম ব্ৰেকফাষ্ট কৰি মেলি ভিডিঅ'ত গম পাব ক'ত কি কৰিম তেতিয়াহ'লে ভিডিঅ'টো কণ্টিনিউ কৰিব ভিডিঅ'টো চাই ৰাতিপুৱা এতিয়া গৰম চাহ এয়া চাৰে খাইছে পৰঠা অৰ্ডাৰ দিছে পৰঠা আহি আছে পৰঠা আহিলে দিছে পৰঠা চব্জি আৰু আচাৰ আৰু অমলেট এটা দিছে অমলেট আহি আছে তো খাই মেলি ইয়াৰ পৰা ওলাই যাম হা ঠিক আছে ফাইনেলি আমি ৱাৰ মেম'ৰিয়েল পালোহি আৰু মোৰ পিছফালে আছে চাই লওক এইটো এইফালেদি এণ্টাৰ কৰিব পাৰি ভিতৰত গৈ দেখাম কি আছে हाँ ठीक है ये तो ये देखिए बंद है हाँ ठीक है बुद्धा स्टेचू सो এইটো জানিব পৰা মতে এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট বুদ্ধা ষ্টেচু বুলি কৈ মানে শুনিব পাইছোঁ হয়নে নহয় ভালকৈ মই সঠিক নহয় নাজানো খালি বাকী মই কোৱা শুনিছোঁ কাৰণে আপোনালোকক দেখাই দিছোঁ কিন্তু এইটো দেখাতে বহুত ডাঙৰ হয় এইটো চাই লওক ইয়াত এতিয়া এইটো ছেকেণ্ড লোকেশ্যন হয় আকৌ থাৰ্ড লোকেশ্যন ক'ৰবাত যাম চাওঁ আৰু বাকী কি ফুৰিব পাৰোঁ ভিডিঅ'ত দেখা পাব আপোনালোকে ত' বুদ্ধা ষ্টেচুটো পিছফালে এখন কফি শ্বপ আছে কফি হাউচ তাতে কফি পাব 50কৈ ল'ব এটা কফিত সেইটো খাব পাৰে ইয়াত বহিলৈ ধুনীয়াকৈ ফিল লৈ আমি গোটেইকেইটা আছোঁ ইয়াতে এতিয়া কফিখিনি খাই লওঁ খাই লৈ আকৌ যাম বেলেগলৈ দেখাম গোটেই ভিডিঅ'টো দেখা পাব ক'ত কি যাওঁ বঢ়িয়া চ' এতিয়া থাৰ্ড প্লেচ আহি পালোহি টাৱাং মনেষ্ট্ৰী এইটো বহুত ডাঙৰ হয় আপোনালোকে দেখিব পাব এইটো চব বহুত ডাঙৰ হয় এইটো চাব পাৰে আপোনালোকে মনেষ্ট্ৰীটো বনায়ো আছে এইটো কাৰণ কৰোণাৰ কাৰণে চাগে টুৰিষ্ট ইমান নাই আগতে শুনামতে বহুত আহে বুলি কোৱা শুনিছোঁ টুৰিষ্ট এইটো আমি ছেকেণ্ড সেই তাত আছিলোঁ এইটো ষ্টেচুটো ইয়াৰ পৰা ধুনীয়াকৈ দেখি থাকিম চ' এতিয়া ভিতৰলৈ যদি যাব পাৰোঁ যাম যদি সোমাব দিয়ে
কৰোণাৰ কাৰণে নিদিবও পাৰে ন সোমাই তেতিয়া ভিডিঅ'খিনি দেখা পাব ভিতৰলৈ যদি সোমাব পাৰোঁ এতিয়া আমি মনেষ্ট্ৰিটোৰ ভিতৰত সোমাই যাম ভিতৰটো দেখাম ভিতৰটো চাব কেমেৰাত ভালকৈ নাহিবও পাৰে হা ভিডিঅ'টো সেইবুলিও পোহৰটো কম বুলি দেখাইছোঁ আৰু দেখিছোঁ এইফালে চাকি তাকি জ্বলাই নেকি হয় নাই বাৰু তো বিশেষ একো নাই আৰু এইটোৱে ওপৰতো আছে ৰুম চুম আছে হ'লে তো এতিয়া আমি টাৱাং মনেষ্ট্ৰীৰ ওচৰত মানে মনেষ্ট্ৰীত আছিলোঁ ন মনেষ্ট্ৰী পাই ওলাম এতিয়া কিবা লেক এটা আছে আগত সেইটোলৈ ওলাই যাম ভিডিঅ'টোত দেখিব পাবই বাকী ইয়াত দিনে অলপ ফটো চটো মাৰিলোঁ ফটো চটো মাৰি হ'ল এতিয়া ডাইৰেক্ট তালৈ যাম বাকী ভিডিঅ'খিনিত দেখা পাব চাই থাকিব চ' আমি এতিয়া বুমলা পাছৰ ফালে আহিছিলোঁ বুমলা পাছৰ ফালে আহিছিলোঁ বুমলা পাছৰ ফালে আহি এইটো কিবা লেক এটা দেখিছোঁ লেকটো কি নাজানো গাড়ী এফালে ফচি গৈছে আমি বাইক তাতে থৈ আহিছোঁ এইটো লেকটো এইটো কি লেক নাজানো খালি নামটো গোটেইখন বৰফ বৰফ हम आसाम से हैं हम 7 दिन हो गया पड़ गया बहुत ठंडा ओह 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 Hey!